এ চাব দে, আমার বাবু সৰুৰ পৰাই ঠাণ্ডা লাগিলে এনেকুৱা হৈ থাকে। মানে ইয়াক যেতিয়া আগতে আমি ইয়াক ঠাণ্ডা লাগে বুলি কেনেকৈ গম পাওঁ, ই এনেকুৱা হৈ থাকে, টিকাটো উঠাই দিয়ে আৰু হৈ থাকে, তেতিয়া আমি গম পাই যাওঁ ইয়াক ঠাণ্ডা লাগিছে। এতিয়া ইয়াক ঠাণ্ডা লাগিছে, ইয়াৰ চব মই গৰম চোলা লৈ আহিছোঁ। ব্ৰাছ কৰিব আছে নাই ব্ৰাছ? আৰে ই ব্ৰাছ নকৰে দেই, এ চাওকচোন ইমান ডাঙৰ হৈছে, ব্ৰাছ কৰিব নিবিচাৰে। এ চাওকচোন মোৰ মেকআপৰ বেগটো লৈ লৈ ঘূৰি আছে। গুড মৰ্ণিং, নমস্কাৰ, আশা কৰোঁ আপোনাৰ সকলো ভালে আছে। মোৰ এটা নতুন ভিডিঅ'ত মই সকলোকে স্বাগতম জনাইছোঁ। আৰু এয়া চাওক মই ওলালোঁ, আৰু আজি মোৰ আছে মেকআপ, আছে ব্ৰাইডেল মেকআপ আছে, আৰু বহাগ মাহৰ প্ৰথমটো মই প্ৰথম এইটো ব্ৰাইডেল মেকআপ কৰিব যাম। আৰু এয়া চাওক মই ওলালোঁ, আৰু মই এতিয়া গৈ থাকোঁ সেইফালে, মই ওলালোঁ আৰু এতিয়া গৈ আছোঁ। এইফালে মই বিয়া ঘৰ আহি পালোঁ আৰু মোৰ বেগটো লৈ এফালে কাম চলি আছে আৰু কইনা আছে ভিতৰত, আৰু অকণমান দেৰি কিবা নিয়ম হৈ আছে, সেইকাৰণে মই ইয়াত ধৰি দিলোঁ। এইফালে মই কি কয় বিয়া ঘৰ আহি পালোঁ আৰু এই আমাৰ কইনা চব দেই, বিফৰ লুকটো। এয়া আমার কইনা রেডি হয়ে গেল। এই আমার বিয়া ঘরের খানা, আর ভোক লাগিছে বহুত দেরি হয়ে গেল, এটা আমি খাই লো। আর কি আহিব আহিব আর পটকে খানাটা খাই।